ओम शांति। आज मुरली तारीख 27 नवंबर 2022, अव्यक्त मुरली रिवाइज कोर्स 31/12/1992। हेडलाइन हल सफलता प्राप्त करार साधन सकलो सफल करा। सफलता प्राप्त करार साधन सकलो सफल करा। आज नवजीवन देवता रचयिता पिता निजर नवजीवन गढ़ोता सन्तानक चाय आसे हक। এই নবজীবন অর্থাৎ শ্রেষ্ঠ ব্রাহ্মণ হয়ে নবযুগ রচনা করিবর কারণে গতি প্রত্যেক ব্রাহ্মণ আত্মার নবজীবন নবযুগ আনিবর কারণেহে যত সকল নতুনেই নতুন প্রকৃতিও শতপ্রধান অর্থাৎ নতুন জগতর হিসাবত নববর্ষ উদযাপন করে নববর্ষর শুভেচ্ছা জানায় বা ইজনে সিজনক নববর্ষর চিহ্ন স্বরূপে উপহারও দিয়ে। কিন্তু পিতা আর তোমালোকে নবযুগর অভিনন্দন জানা সকল আত্মা শুভ সংবাদ শুনা যে এতিয়া নবযুগ অর্থাৎ সোণালী সৃষ্টি সত্যযুগ বা স্বর্গ আগমনের পথত। এয়াই সেয়া সেবা করা নহয়, এয়াই শুভ সংবাদ শুনা নহয়, নতুন যুগর সোণালী উপহারও দিয়ে। কি উপহার দিয়া? জন্ম জন্মর কারণে, অনেক জন্মর কারণে বিশ্ব রাজ্য ভাগ্য। এই সোণালী উপহারত অনেক প্রকারের সকল উপহার আহিয়ে যায়। আজির জগতত কোনোবাই যিমানেই ডাঙরতকৈও ডাঙর বা সুন্দরতকৈও সুন্দর উপহার দিয়ক, তেতিয়াও কি দিব? যদি কোনোবাই কারবাক আজিকালির মুকুট বা কিংখাখনো দি দিয়ক, সেয়াও তোমালোকৰ শতপ্রধান সোণালী উপহারের আগত কি হয়? ডাঙর কথা জানো, নবজীবন রচয়িত উপহার দি দিছে, অধিকারী হয়ে গলা নহয়। ব্রাহ্মণ আত্মা সকলে সদায় অক্ষয় নিশ্চয়ের নিচারে কি কয় যে এই বিশ্ব রাজ্য ভাগ্যটো আমার জন্মসিদ্ধ অধিকার হয়। ইমানখিনি নিশা আছে নহয় জানো, নহয়নে? কেতিয়াবা কম হয়ে যায়, কেতিয়াবা বেশি হয়ে যায়, নিশ্চয় আছে আর নিশ্চিত হয়। এই অধিকারের নিয়তিক কোনেও খণ্ডন করিব নোৱাৰে। নিশ্চয় বুদ্ধির আত্মা সকলের কারণে এয়া নিশ্চিত নিয়তি। নিশ্চিত হয় নহয় নে কিবা চিন্তা আছে গম নাপাও, পাম নে নেপাম কেতিয়াবা সংকল্প উদয় হয় নেকি? যদি ব্রাহ্মণ হয় তেন্তে এইটো নিশ্চিত যে ব্রাহ্মণের পৰা ফরিস্তা, ফরিস্তার পৰা দেবতা। দৃঢ় নিশ্চয় আছে নহয় জানো, নহয়নে? অলপ অস্থিরতা আহে, অচল অটল হওয়ানে? গতি এনেকুৱা সোণালী উপহার পিতাই তোমালোকক দিলে আর তোমালোকে কি করিবা? আনক দিবা? অল্পকালের উপহার হলে তেতিয়া অল্পকাল সমাপ্ত হয়ে গেলে উপহারও সমাপ্ত হয়ে যায়, করিব লাগে। কিন্তু এই সংগম যুগত প্রতিটো দিনেই উদযাপন করবলগিয়া, প্রতিটো দিনেই আনন্দ উল্লাসত থাকিবলগিয়া, প্রতিটো দিনেই আনন্দর দোলনাত দুলিবলগিয়া আর আনন্দত নাচিবলগিয়া, অবিনাশী গীত গাবলগিয়া। সেইভাবে ব্রাহ্মণ জীবনের প্রতিটো দিন উদযাপন করে থাকা, প্রতিটো দিন ব্রাহ্মণের কারণে উৎসাহ উদ্দীপনা বড়াওতা উৎসব হয়। সেই কারণে স্মারক রূপতো ভারতত অনেক উৎসব পালন করে থাকে। এইটো প্রসিদ্ধ যে ভারতত বছরের সকল দিনেই উদযাপন করবলগিয়া, আর কতো ইমান উৎসব না থাকে যিমান ভারতত আছে। গতি এয়া তোমালোক ব্রাহ্মণ সকলের প্রতিটো দিন উদযাপন করার স্মারক তৈয়ার হয়ে আছে। সেইভাবে নববর্ষর দিবসও পালন করে আসা, নববর্ষ উদযাপন করবলে আহিছা তেন্তে কেবল এদিন উদযাপন করবা জানো? প্রথম তারিখ শেষ হলে উদযাপন করাও শেষ হয়ে যাব নাকি? অর্থাৎ এই ব্রাহ্মণ জন্মর শ্রেষ্ঠ রাশি হয়েছে প্রতিটো দিন উদযাপন করা, প্রতিটো দিনেই উৎসব। তোমালোকর জন্ম পত্রিকাত লিখা আছে যে প্রতিটো দিন শ্রেষ্ঠতক শ্রেষ্ঠ হব লাগে। তোমালোক ব্রাহ্মণ সকলের শ্রেষ্ঠ রাশি হয়ে সর্বদা উড়ন্ত কলার। এনেকুৱা নহয় যে দুদিন বহুত ভাল আর দুদিনের পাছত অলপ হেরফের হব। মঙ্গলবারে ভাল, গুরুবারে তাতুক ভাল, শুকুরবারে আকৌ বিঘিনি আহিব। তোমালোকর রাশি এনেকুৱা নেকি? যি হয়ে আছে সেয়াও ভাল আর যি হবলগিয়া
আছে সেয়া আৰু ভাল। ইয়াক ব্ৰাহ্মণৰ উৰন্ত কলাৰ ৰাখি বুলি কোৱা হয়। ব্ৰাহ্মণ জীৱনৰ ৰাখি সলনি হৈ গ'ল, কিয়নো নতুন জন্ম হ'ল। তেন্তে এইটো বছৰ প্ৰতিটো দিন শ্ৰেষ্ঠ ৰাখিক চাই বাস্তৱত ৰূপায়িত কৰা। জগতৰ হিচাপত এইটো নতুন বছৰ আৰু তোমালোক ব্ৰাহ্মণৰ হিচাপত বিশেষ অব্যক্ত বৰ্ষ উদযাপন কৰি আছা। নৱবৰ্ষ অৰ্থাৎ অব্যক্ত বৰ্ষ আৰম্ভ কৰি আছা, গতিকে এই নৱবৰ্ষৰ বা প্ৰতিটো সম্পদ সফল কৰা। সফল কৰাটোৱে সফলতাৰ আধাৰ। যিকোনো প্ৰকাৰৰ সফলতা সংকল্প, বাণী, কৰ্ম বা সম্বন্ধ সম্পৰ্কতে হওক, সকলো প্ৰকাৰৰ সফলতা অনুভৱ কৰিবলৈ যদি বিচৰা, তেন্তে সফল কৰি যোৱা, ব্যৰ্থ যাতে নাযায়। লাগিলে নিজৰ প্ৰতি সফল কৰা বা অন্য আত্মাসকলৰ প্ৰতি সফল কৰা, তেতিয়া আপোনা আপুনি সফলতাৰ আনন্দৰ অনুভূতি কৰি থাকিব। কিয়নো সফল কৰা অৰ্থাৎ বৰ্তমানৰ কাৰণে সফলতা আৰু ভৱিষ্যতৰ কাৰণে জমা কৰা। যিমানে এইটো জীৱনত সময় সফল কৰি থাকা, তেতিয়া সময়ৰ সফলতাৰ ফলস্বৰূপে ৰাজ্য ভাগ্যৰ পূৰা সময় ৰাজ্য অধিকাৰী হোৱা, প্ৰতিটো শ্বাস সফল কৰা, ইয়াৰ ফলস্বৰূপে অনেক জন্ম সদায় স্বাস্থ্যৱান হৈ থাকা, কেতিয়াও চলি থাকোঁতে শ্বাস বন্ধ নহ'ব, হাৰ্ট ফেইল নহ'ব, এগুণৰ বিপৰীতে হাজাৰ গুণ সফলতাৰ অধিকাৰ প্ৰাপ্ত কৰা, এইটো প্ৰকাৰেৰে সৰ্বসম্পদ সফল কৰি সম্পদ সফল কৰি থকা। জ্ঞান অৰ্থাৎ বোধ, ইয়াৰ ফলস্বৰূপে এনেকুৱা বুদ্ধিমান হৈ যোৱা যে ভৱিষ্যতে অনেক পৰামৰ্শদাতাৰ ৰায় ল'বলগীয়া নহয়, নিজেই বুদ্ধিমান হৈ ৰাজ্যভাগ্য চলোৱা। দ্বিতীয়টো সম্পদ হ'ল সৰ্বশক্তিৰ সম্পদ। যিমানে শক্তিসমূহৰ সম্পদ কাৰ্যত প্ৰয়োগ কৰা, সফল কৰা, সিমানে তোমালোকৰ ভৱিষ্যতৰ ৰাজ্যত কোনো শক্তিৰ কেতিয়াও অভাৱ নহয়। সৰ্বশক্তিয়ে শত অখণ্ড, অটল, নিৰ্বিঘ্ন কাৰ্যৰ সফলতাৰ অনুভৱ কৰায়। কোনো শক্তিৰ অভাৱ নাই। ধৰ্মসত্তা আৰু ৰাজ্যসত্তা দুয়োটা একেলগে থাকে। তৃতীয়টো হ'ল সৰ্বগুণৰ সম্পদ। ইয়াৰ ফলস্বৰূপে এনেকুৱা গুণমূৰ্ত হৈ যোৱা যে এতিয়া অন্তিম সময়তো তোমালোকৰ জড়চিত্ৰৰ গায়ন সৰ্বগুণ সম্পন্ন দেৱতাৰ ৰূপত হৈ আছে। এনেকৈ প্ৰতিটো সম্পদৰ সফলতাৰ ফলস্বৰূপক মন্থন কৰা, বুজিলা? ইয়াৰ ওপৰত পৰস্পৰ বাৰ্তালাপ কৰিবা। গতিকে এই অব্যক্ত বৰ্ষত সফল কৰা আৰু সফলতাৰ অনুভৱ কৰি থকা। এই অব্যক্ত বৰ্ষ বিশেষকৈ পিতা ব্ৰহ্মাৰ স্নেহত উদযাপনতাজনৰো প্ৰিয় হ'ব। তেন্তে পিতা ব্ৰহ্মাৰ মৰম কাৰ প্ৰতি আছিল? মুৰুলীৰ প্ৰতি। সকলোতকৈ অধিক মৰম মুৰুলীৰ প্ৰতি আছিল, নহয় জানো? সেইবাবেতো মুৰুলীধৰ হ'ল, ভৱিষ্যতেও সেইবাবে মুৰুলীধৰ হ'ল। মুৰুলীৰ প্ৰতি মৰম আছিল, সেয়েহে ভৱিষ্যতৰ প্ৰতীক হিচাপে শ্ৰীকৃষ্ণৰ ৰূপটো মুৰুলী দেখুৱাই। গতিকে যাৰ প্ৰতীক বাবাৰ মৰম আছিল, তাৰ প্ৰতি মৰম থকা, এয়া হ'ল মৰমৰ চিন। কেৱল কৌতা নহয়, পিতা ব্ৰহ্মা বহুত মৰমৰ আছিল আৰু হৈও। কিন্তু তাৰ চিন কি? যাৰ প্ৰতি পিতা ব্ৰহ্মাৰ মৰম আছিল, এতিয়াও আছে, তাৰ প্ৰতি মৰম যাতে সদায় দেখিবলৈ পোৱা যায়, ইয়াক পিতা ব্ৰহ্মাৰ মৰমৰ বুলি কোৱা হ'ব, নহ'লে ক্ৰমানুসৰি মৰমৰ বুলি কোৱা হ'ব। প্ৰথম নম্বৰৰ বুলি নক'ব, ক্ৰমানুসৰি বুলি ক'ব। অব্যক্ত বৰ্ষৰ লক্ষ্য হ'ল পিতাৰ মৰমৰ চিন বাস্তৱত দেখুওৱা, এয়াই উদযাপন কৰা। আন কথাত, যাক পিতাৰ সমান হোৱা বুলি কোৱা, যিয়েই কৰ্ম কৰা বিশেষ মনোযোগ দিয়া যে কৰ্মৰ আগত, কোৱাৰ আগত, সংকল্প কৰাৰ আগত পৰীক্ষা কৰা যে এয়া পিতা ব্ৰহ্মাৰ সমান হয়নে, এয়া মৰমৰ চিন হয়নে। বাণী মুখেৰে কোৱা কৰ্ম কৰ্মেন্দ্ৰিয়ৰে কৰা, প্ৰথমে পৰীক্ষা কৰা, তাৰপাছত বাস্তৱায়িত কৰা। এনেকুৱা নহয় যে ভবাটো নাছিলোঁ কিন্তু হৈ গ'ল, নহয়। পিতা ব্ৰহ্মাৰ বিশেষ এইটোৱে মহৎ বিশেষত্ব আছে যে যিটো ভাবিলে সেইটো কৰিলে, যিটো ক'লে সেইটো কৰিলে। নতুন জ্ঞান হোৱাৰ কাৰণে বিৰুদ্ধাচৰণ লাগিলে যিমানেই নকৰিলে, কিন্তু নিজৰ সমানৰ স্মৃতিৰে, পিতাৰ অংগৰ সামৰ্থৰে আৰু দৃঢ়তা নিশ্চয়ৰ অস্ত্ৰেৰে, শক্তিৰে নিজৰ স্থিতিৰ আসনত সৰ্বদা অচল অটল হৈ থাকিল। গতিকে য'ত স্থিতি আছে তাত বিৰুদ্ধাচৰণ কি কৰিব? বিৰুদ্ধাচৰণে স্থিতি দৃঢ় কৰি তোলে, অস্থিৰ নকৰে, আৰুহে দৃঢ় কৰি তোলে।
যার বাস্তৱত বিজয়ী হোৱাৰ প্ৰমাণ স্বয়ং তোমালোক হোৱা আৰু লগতে চাৰিওফালৰ সেৱাৰ প্ৰমাণ। যিসকলে আগতে কৈছিল যে এওঁলোক ধ্বংস কৰোঁতা, তেওঁলোকে এতিয়াকৈ চমৎকাৰ কৰি দেখুৱাইছে। তেন্তে এয়া কেনেকৈ হ'ল? বিৰুদ্ধাচৰণক শ্ৰেষ্ঠ স্থিতিয়ে সমাপ্ত কৰি দিলে। তেন্তে এতিয়া তাৰ আধাৰত নিশ্চিত নিয়তিৰ জ্ঞাতা হৈ ছেকেণ্ডত সকলো সফল কৰি দিলে, নিজৰ কাৰণে নাৰাখিলে, সফল কৰিলে। যাৰ প্ৰত্যেক প্ৰমাণ দেখিলে যে অন্তিম দিনালৈকে শৰীৰেৰে পত্ৰ ব্যৱহাৰ দ্বাৰা সেৱা কৰিলে, মুখেৰে মহাবাক্য উচ্চাৰণ কৰিলে, অন্তিম দিনাও সময় সংকল্প শৰীৰ সফল কৰিলে। গতিকে স্নেহৰ চিন হ'ল সফল কৰা। সফল কৰাৰ অৰ্থই হৈছে শ্ৰেষ্ঠৰ ফালে লগোৱা। গতিকে যেতিয়া সফলতাৰ লক্ষ্য ৰাখিবা, তেতিয়া ব্যৰ্থ শত সমাপ্ত হৈ যাব। যেনেকৈ কিৰণেৰে অন্ধকাৰ শত নাশ হৈ যায়, যদি এইটোৱে ভাবি থাকা যে অন্ধকাৰ আঁতৰাওঁ, তেন্তে সময় নষ্ট, পৰিশ্ৰমো অথল হৈ যাব। এনেকুৱা পৰিশ্ৰম নকৰিবা। আজি ক্ৰোধ আহি গ'ল, আজি লোভ আহি গ'ল, আজি ব্যৰ্থ শুনিলোঁ, কৈ দিলোঁ, আজি ব্যৰ্থত গ'ল, এয়া ভাবি ভাবি পৰিশ্ৰম কৰি নিৰাশ হৈ যাবা, ব্যৰ্থ শত সমাপ্ত হৈ যাব। প্ৰতিটো এইটো সফলতাৰ লক্ষ্য ৰখা মানে আলোকিত কৰা, তেতিয়া অন্ধকাৰ শত নাশ হৈ যাব। বুজিলে? অব্যক্ত বৰ্ষত কি কৰিব লাগে? বাপ দাদায়ো চাব যে এক নম্বৰ মৰমৰ হয় নে ক্ৰমানুসৰি মৰমৰ হয়। সকলো এক নম্বৰ হয় হ'বানে? ডবল বিদেশীয়ে কি কৰিব? এক নম্বৰ হ'বানে? এক নম্বৰ বুলি কোৱা সহজ, কিন্তু লক্ষ্য দৃঢ় হ'লে তেতিয়া লক্ষণ অৱশ্যে আহে। লক্ষ্যই লক্ষণক টানে। এতিয়া পৰস্পৰ পৰিকল্পনা কৰা, ভাবা। বাপ দাদা আনন্দিত হয় যদি সকলো এক নম্বৰ হৈ যায়, তেন্তে বহুত আনন্দিত হ'ব। প্ৰথম বিভাগতো বহুত দীঘলীয়া হ'ব পাৰা। প্ৰথম বিভাগত সকলো প্ৰথম হয়। গতিকে নতুন বছৰত এইটো অভিনন্দন যে সকলো প্ৰথম নম্বৰ হ'ব। ব্যৰ্থক জিনিলে তেতিয়া প্ৰথম নম্বৰ হৈ যাবা। ব্যৰ্থক জিনিব নোৱাৰিলে তেন্তে প্ৰথম নোহোৱা। এতিয়াও ব্যৰ্থৰ হিচাপ আছে। কাৰোবাৰ সংকল্পত, কাৰোবাৰ বাণীত, কাৰোবাৰ সম্বন্ধ সম্পৰ্কত এতিয়া পূৰা হিচাপ শেষ হোৱা নাই, সেইবাবে কেতিয়াবা কেতিয়াবা ওলাই আহে। কিন্তু লক্ষ্যই নিজৰ লক্ষ্যস্থলতে আহিব, তেতিয়া যি পুৰণা হিচাপ জমা আছে সেয়া শেষ হৈ যাব। ইমান শক্তি থাকিব লাগে। পৰমাত্ম সিদ্ধি আছে। তন্ত্ৰ মন্ত্ৰৰে সিদ্ধি প্ৰাপ্ত কৰোঁতাই অল্পকালৰ চমৎকাৰ দেখুৱায়। আৰু তোমালোক পৰমাত্ম সিদ্ধি প্ৰাপ্ত কৰোঁতাসকল বিধিৰ দ্বাৰা সিদ্ধি প্ৰাপ্ত কৰোঁতা হোৱা। পৰমাত্ম সিদ্ধিয়ে কি কৰিব নোৱাৰে? ভাবিলা যে ৰৈ যাওক, আৰু ৰৈ গ'ল। ইমান শক্তি আছেনে? নে ৰবলৈ কোৱাৰ পাছতো এদিন দুদিন লাগি যায়, বা এঘণ্টা দহ ঘণ্টাও লাগি যায়? ৰবলৈ কোৱাৰ লগে লগে ৰৈ যাওক। তেন্তে এইটোৱে চিন লক্ষ্যৰ পিতাক দেখুৱাব লাগে। বুজিলে? সেৱাৰ সফলতা বা প্ৰত্যক্ষতাটো ড্ৰামানুসৰি বৃদ্ধি হৈ থাকিব। এতিয়া বৃদ্ধি হৈ আছে নহয়? প্ৰথমে তোমালোক নিমন্ত্ৰণ দিছিলা, এতিয়া তেওঁলোকে তোমালোকক নিমন্ত্ৰণ দিয়ে। গতিকে সেৱাৰ সফলতাৰ প্ৰত্যক্ষতা হৈ আছে নহয়? তোমালোকৰ কোনো মঞ্চ পোৱাৰ বা ডিগ্ৰী পোৱাৰ আৱশ্যকতা নাই, কিন্তু এয়া হৈছে সেৱাৰ প্ৰত্যক্ষতা। ভগৱানৰ ডিগ্ৰীৰ আগত এই ডিগ্ৰীনো কি? কিন্তু এয়াও হৈছে প্ৰত্যক্ষতাৰ সাধন। সাধনৰ দ্বাৰা সেৱাৰ প্ৰত্যক্ষতা হৈ আছে। প্ৰস্তুত কৰি থোৱা মঞ্চ পাবাই। সেইদিনো আহিবই যে যেতিয়া এই ধৰ্মনেতাসকলেও তোমালোকক আমন্ত্ৰণ জনাই মুখ্য অতিথি তোমালোককেই কৰিব। এতিয়া তেওঁলোকে অলপ বাহ্যিক আনুষ্ঠিকতা ৰাখিবলগীয়া হয়, কিন্তু ভিতৰি অনুভৱ কৰে যে এওঁলোক পবিত্ৰ আত্মাসকলে আসন পোৱা উচিত। ৰাজনেতাইতো কৈও দিয়ে যে মোক মুখ্য অতিথি কৰিছে, এয়াতো আপোনালোক হ'লেই বেছি ভাল হয়। কিন্তু ড্ৰামাত নাম তেওঁলোকৰ, কাম তোমালোকৰ হৈ যায়। যেনেকৈ সেৱাত প্ৰত্যক্ষতা হৈ গৈ আছে, বিধি পৰিৱৰ্তন হৈ গৈ আছে, তেনেকৈ প্ৰত্যেকে নিজৰ মাজত সম্পূৰ্ণতা আৰু সম্পন্নতাৰ প্ৰত্যক্ষতা কৰা। এতিয়া ইয়াৰ আৱশ্যকতা আছে আৰু অৱশ্যে সম্পন্ন হ'বই। কল্পৰ কল্পৰ প্ৰতীকে
সিদ্ধ করে যে তোমালোকর সফলতা হয়ে আছে। এই বিজয়মালা কি কিহর প্রতীক? বিজয়ী হয়েছা অকাল মূর্ত সফলতা মূর্ত হয়েছা, সেইভাবে তো প্রতীক আছে নহয়। প্রতিশ্রুতি হয়েছে এই স্মারক। কি হব, কেন হব, এই প্রশ্নবোধক চিহ্নর আবশ্যকতা নাই, হবই, নিশ্চিত হয় নহয় জানো। নিশ্চিত নিয়তিক কোনেও হেরফের করব নয়, যদি নাও আর নাওরিয়া মজবুত তেনে যিকোনো ধুমুহা আগুয়াই লওয়ার সাধন হয়ে যায়, ধুমুহাও উপহার হয়ে যায়। সেইভাবে এয়া মাঝে মাঝে উপকাহিনী চলি থাকে, কিন্তু অটল নিয়তি নিশ্চিত। ইমানখিনি নিশ্চয় আছে নে কেতিয়াবা অলপ তল উপর হওয়া দেখিলে ভয়ভীত হয়ে যাওয়া, যে কব নো কেন হব কেতিয়া হব, প্রশ্নবোধক চিন আহে নাকি? এই ধুমুহাই উপহার হয়ে যাব, বুঝলে? ইয়াক কোয়া হয় নিশ্চয় বুদ্ধি বিজয়ী, কেবল পিতাক অনুসরণ করা বারো। সকল অটল নিশ্চয় বুদ্ধির বিজয়ী আত্মাসকল সদায় প্রতিটি সম্পদক সফল করুতা সফলতা মূর্ত আত্মাসকল সদায় পিতা ব্রহ্মাক প্রতিটি খোঁজত সহজে অনুকরণ করুতা, সদায় নবজীবনের স্মৃতিত থাকুতা আর নবযুগর স্মৃতিত থাকুতা সমর্থ আত্মাসকল শ্রেষ্ঠ পরিবর্তনের অব্যক্ত বর্ষর অভিনন্দন স্নেহ সহিত স্মরণ আর নমস্কার। বরদান পরমাত্ম স্নেহ আর অধিকারের অলৌকিক আনন্দ বা নিশাত থাকুতা সর্বপ্রাপ্তি সম্পন্ন ভব। পরমাত্ম স্নেহ আর অধিকারের অলৌকিক আনন্দ বা নিশাত থাকুতা সর্বপ্রাপ্তি সম্পন্ন ভব। যখন সন্তানে পিতার সঙ্গে সর্বদা সংযুক্ত হয়ে থাকি মরমেরে কয় মোর বাবা, তেতিয়া পরমাত্ম অধিকার প্রাপ্ত হয়ে যায়। বেহদর দাতাই সর্বপ্রাপ্তিরে সম্পন্ন করে দিয়ে, তিনিও লোকর অধিকারী হয়ে যায়। তেতিয়া এইটাই গীত গায় যে যি পাবলগিয়া আছিল সেয়া পাই গলো, এতিয়া পাবলৈ একো নাথাকিল। তেওঁলোকে একৈশ জন্মর প্রতিশ্রুতি পত্র পাই যায়। গতিকে এইটাই অলৌকিক আনন্দ আর নিশাত থাকা যে সকল পাই গলো। স্লোগান সাধন সমূহর আধারত যাতে সাধনা নহয়, সাধন সাধনা যাতে বিঘিনি রূপ নহয়। ওম শান্তি।